Hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So পুনৰবাৰ মই এই চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছো. So আজি এটা বহুত আনন্দৰ দিন মোৰ বাবে. So কিয় কাৰণে তোমালোকে অলৰেডি গম পাইছাই আজি এই চেনেলটোৰ 1k সাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে আৰু এইখিনি সম্ভৱ হৈছে একমাত্ৰ তোমালোকৰ বাবে, তোমালোকৰ সাপোৰ্টৰ বাবে, তোমালোকৰ সহায়ৰ বাবে আৰু আশা কৰোঁ তোমালোকে অনাগত দিনবোৰতো মোক এনেদৰে হেল্প কৰি যাবা আৰু ময়ো মোৰ ফালৰ পৰা 100% তোমালোকক হেল্প কৰিবলৈ যত্ন কৰিম. ঠিক আছে, সো 100% নহলেও তো কোৱা যায় 100% বুলি পেলাই, তো 100% কেতিয়াও হ'ব নোৱাৰে, 99% হ'লেও চেষ্টা কৰি পেলাই তোমালোকক মই হেল্প কৰিবলৈ যত্ন কৰিম. তোমালোকৰ এডুকেশ্যন যিটো জাৰ্নি হয়, BSc মেথছৰ যিটো জাৰ্নি হয়, সেই জাৰ্নিটোত মই তোমালোকক থ্ৰু আউট ইয়ৰ জাৰ্নি মই যদি কিবা অসুবিধা সন্মুখীন হোৱা তেনেহ'লে মই তোমালোকক হেল্প কৰিবলৈ যত্ন কৰিম আৰু তোমালোকেও তোমালোকৰ কিবা ডাউট থাকিলে ডাউটবোৰ মোলৈ সেন্ড কৰি দিবা থ্ৰু হোৱাটছএপ, নহ'লে তোমালোকে মোক ফোন কৰিও সেই ডাউটবোৰ ক্লিয়াৰ কৰি ল'ব পাৰিবা. ঠিক আছে, চ' আজি এই ভিডিঅ'টোত মই তোমালোকৰ লগত ডিছকাছ কৰিম কেইটামান ইম্পৰ্টেণ্ট টপিক, যিকেইটা তোমালোকৰ পৰাই পাইছিলোঁ যে ছাৰ এইকেইটা টপিকৰ ওপৰত ভিডিঅ' বনাওক, এইকেইটা টপিকৰ ওপৰত ডাউট আছে. চ' সেই টপিককেইটা লৈছোঁ আৰু সেই টপিককেইটা মই ভালদৰে বুজাই দিবলৈ যত্ন কৰিম. চ' ফাৰ্ষ্ট টপিকটো হৈছে যিটো টপিকৰ ওপৰত আজি মই এটা ভিডিঅ' বনাব গৈ আছোঁ, সেই টপিকটো হৈছে ভেক্টৰ কেলকুলাছৰ লগত ৰিলেটেডেই ভিডিঅ' আৰু সেই যিটো ভিডিঅ' বনিব গৈ আছে দিছ ইজ ৰিলেটেড টু ছাৰফেচ নহয়, tangential and normal component of acceleration. ঠিক আছে, আৰু এই টপিককেইটা সন্নিৱিষ্ট কৰা হৈছে BSc ফাৰ্ষ্ট ছেমিষ্টাৰ যিখন কেলকুলাছ পেপাৰ আছে, কেলকুলাছ পেপাৰৰ ইউনিট 3 প্ৰবেবলি. চ' চিলেবাছ মতে তোমালোকে মিলাই ল'বা আৰু এই টপিককেইটা বহুত ইম্পৰ্টেণ্ট আৰু এই টপিককেইটাৰ লগত ৰিলেটেড কুৱেশ্যন অহা মই দেখা পাইছোঁ. কুৱেশ্যন 2019ত এটা কুৱেশ্যন মই দেখিছোঁ, 2022 আহিছে. আজি 2021ৰ কুৱেশ্যনকেইটা ছল্ভ নকৰোঁ, আজি মই 2019ত অহা কুৱেশ্যন এটা লৈ পেলাই এই টেঞ্জেঞ্চিয়েল আৰু নৰ্মেল কম্পনেণ্ট অফ এক্সেলাৰেশ্যন যিটো টপিক হয় কভাৰ কৰিবলৈ যত্ন কৰিম আৰু লগতে যিটো কনচেপ্ট বিহাইণ্ড দিছ টপিক ডেট ইজ দ্য টেঞ্জেঞ্চিয়েল এণ্ড নৰ্মেল কম্পনেণ্ট অফ এক্সেলাৰেশ্যন আজি আমি ডিছকাছ কৰিম. আৰু লগতে টপিক নম্বৰ 2 ডেট ইজ এল হস্পিটেল ৰুল কি হয়, আমি এইখিনি কথা আমি ভালদৰে আজি এল হস্পিটেল ৰুল কি হয় তো আমি জানিবলৈ যত্ন কৰিম. আৰু দিছ ৰুল ইজ বেচিকেলি ৰিলেটেড টু লিমিট অফ এ ফাংচন. ঠিক আছে, চ' আমি ভালদৰে শিকিম. চ' 1 by 1 আমি এই টপিককেইটা লাৰ্ণ কৰিম ধুনীয়াকৈ. ঠিক আছে, চ' ফাৰ্ষ্ট আমি টেঞ্জেঞ্চিয়েল আৰু নৰ্মেল কম্পনেণ্ট অফ এক্সেলাৰেশ্যন কি হয় আমি ফাৰ্ষ্ট লাৰ্ণ কৰোঁ. দেন উই আৰ মুভিং টু দ্য নেক্সট টপিক এল হস্পিটেল ৰুল এণ্ড ইটছ ৰিলেটেড এক্সাম্পলছ. ঠিক আছে, চ' ফাৰ্ষ্ট মই মাৰ্কাৰটোত অলপ চিয়াহী ভৰাই লওঁ, তোমালোকে অকণমান ৱেইট কৰিবা, টেনশ্যন ল'ব লগা নাই. ধুনীয়াকৈ আমি টপিকবোৰ লাৰ্ণ কৰি যাম, শিকি যাম ভালকৈ, কনচেপ্টবোৰ ভালদৰে ক্লিয়াৰ কৰি যাম. ৰাইট, ভালদৰে প্ৰিপেয়াৰ কৰি থাকিবা, ধুনীয়াকৈ স্ক'ৰ কৰিব পাৰিবা আৰু ভিডিঅ'ছবোৰ চাবা. ভিডিঅ'ছবোৰে তোমালোকক ডেফিনেটলি আহি থকা এক্সামত হেল্প কৰিব আৰু তোমালোকে ধুনীয়াকৈ ভাল স্ক'ৰ কৰিব পাৰিবা. ঠিক আছে, চ' মই ফাৰ্ষ্ট লওঁ ফাৰ্ষ্ট যিটো টপিক হয় ডেট ইজ টেঞ্জেঞ্চিয়েল এণ্ড নৰ্মেল কম্পনেণ্ট অফ এক্সেলাৰেশ্যন. এই টপিকটো মই লওঁ ফাৰ্ষ্ট. ঠিক আছে, চ' তাৰ কাৰণে এটা ডায়েগ্ৰামৰ দৰকাৰ হ'ব. চ' এই ডায়েগ্ৰামটো তোমালোকে ভালদৰে মন কৰিবা. ঠিক আছে, আজি অলপ নেচাৰত ভিডিঅ'টো বনাব লগা হ'ল ডিউ টু ছাম ডিষ্টাৰ্বেঞ্চ. ঠিক আছে, চ' ঘৰত কিছু কাম চলি আছে, তাৰ বাবে কিছুমান নইজৰ ইম্পেক্ট পৰি আছে. চ' সেইটো কাৰণে মই বাহিৰত লৈছোঁ আজি ভিডিঅ'টো বনাবলৈ. চ' এনেকুৱা নহয় যে বাহিৰত বনালে তোমালোকে বুজি নাপাবা, ধুনীয়াকৈ বুজি পাবা আৰু নেচাৰৰ পঢ়ি এনেও ভাল লাগে. ঠিক আছে, যদি মই y=fx এটা যিকোনো এটা কাৰ্ভ লওঁ লাইক এনেকুৱা ধৰণৰ. ঠিক আছে, চ' এটা যদি ভেক্টৰ লওঁ লাইক এনেকৈ এলং দ্য টেঞ্জেণ্ট অফ দিছ কাৰ্ভ এনেকুৱা ধৰণে, আৰু এটা যদি মই ভেক্টৰ লওঁ লাইক এনেকুৱা,
this is perpendicular to the tangent vector ঠিক আছে আৰু this is a vector which represent acceleration ঠিক আছে সোয়া এই ডায়াগ্ৰামটোৰ পৰা তোমালোকে ভালকৈ বুজিব যত্ন কৰা যে এটো যদি acceleration হয় these two vectors are nothing but tangential and normal component of acceleration so eto jodi acceleration represent kore a vector to that this vector represents tangential component of acceleration and this vector represents a suffix and normal component of acceleration ঠিক আছে এতিয়া কথাটো হল ইয়াতে কোৱেশ্চন এটা এৰাইজ হৈছে আমি বৰ জ্যামিতিক্যালি বুজি পালো যে কোনটো কম্পোনেন্ট অফ acceleration or কোনটো কম্পোনেন্ট অফ tangential component so along the tangent of the curve যেটো আমি যেটো acceleration component draw কৰো তাক আমি কি কম tangential component of acceleration বুলি কওঁ আৰু along the and perpendicular to this tangential component of acceleration যেটো আমি vector draw কৰো তাক কওঁ আমি normal component of acceleration but ইয়াৰ mathematical যেটো notation হয় that means ইয়াৰ mathematical যেটো formula হয় to calculate a normal component of acceleration or tangential component of acceleration সেই কিটা কি হয় আৰু সেই কিটা আমি গম পালে কি হ'ব আমাৰ কাৰণে সাফিসিয়েন্ট আমি এক্সামত আহা যিবোৰ কোৱেশ্চনছ আছে কোৱেশ্চনবোৰৰ লগত ডিল কৰাটো ঠিক আছে তো আমি এতিয়া সেই mathematical representation to আমি চাও for tangential and normal component of acceleration এতিয়া সোয়া তাৰ কাৰণে so component of acceleration এখিনি তোমালোকে ধুনিয়াকে লিখি যাবা component of acceleration the component of acceleration is written as keneke at equal to mathematical যেটো representation হয় মনত ৰাখিব at equal to a suffix t then t capital T of t so কি হয় গোটেই কিবোৰ মই ধুনিয়াকে বুজাই দি আছো প্লাস n of t so ইয়াতে সোয়া এই at t of t plus a suffix n of t এইবোৰে কি বুজাই মই তোমালোকক ভালকে ইন ডিটেইলস তোমালোকক বুজাই দি আছো ঠিক আছে এতিয়া ইয়াতে মন কৰিবা ইয়াতে at কি ৰিপ্ৰেজেন্ট কৰে a suffix t ৰিপ্ৰেজেন্ট কৰে কি মন কৰিবা tangential component of acceleration tangential component of acceleration যেটো মই অলৰেডি কৈছো তোমালোকক tangential component of acceleration right আৰু capital T of t তো ইয়ে কি ৰিপ্ৰেজেন্ট কৰে unit tangent vector unit tangent ঠিক আছে unit tangent vector unit tangent vector valued function বুলি কোৱা হয় ইয়াক vector valued function বুলি কোৱা হয় ঠিক আছে unit tangent vector valued function বুলি কোৱা হয় ঠিক আছে so let me put it down little bit so that you can clearly see the video okay so দেখা পাই আছা I hope so at কি বুজাই মই অলপ আগতে কৈছো যে tangential component of acceleration আৰু t of t that means this is nothing but a function of t capital T of t is a function of t that means it represents what unit tangent vector valued function that means আমি যদি এটা ভেক্টৰ লিখো a equal to suppose x I cap plus y j cap তো ইয়াতে I cap j কিটা কি হয় I cap j cap কিটা কি হয় আমি জানো these are nothing but what একিটা কি বুজায় I cap j cap কিটা বুজায় ইউনিট ভেক্টৰ ঠিক আছে ইয়াতো সিমিলার ওয়েট I cap j cap লিখা নাই আমি জাস্ট লিখিছো কি t of capital T of t that is the unit tangent vector valued function ঠিক আছে আৰু ইয়াতে an কি বুজায় ইয়াতে an represents what capital N represents কি বুজায় ইয়াতে capital N represents normal component of acceleration বুজায় ঠিক আছে আৰু ইয়াতে যেটো capital N of t কোৱা আছে
তো এইটো কি হয় ইয়াৰ নামটো কি হ'ব সিমিলাৰ ৱেট যেনেকৈ আমি অলপ আগতে কেপিটেল D অফ T কোনতে আমি কি বুলি কৈছিলোঁ ইউনিট টেনজেন্ট ভেক্টৰ ভ্যালু ফাংচন বুলি কৈছিলোঁ ইয়াতে কেপিটেল N অফ T কি হ'ব ইউনিট নৰ্মেল ভেক্টৰ ভ্যালুত ফাংচন ঠিক আছে সো এইকেইটা আমি টাৰ্মকেইটা আমি ফাৰ্ষ্ট টাৰ্মকেইটাৰ লগত আমি পৰিচিত হৈ গ'লো এতিয়া আমি a t ৰ কাৰণে ফৰ্মুলা কি হ'ব n ৰ কাৰণে ফৰ্মুলা কি হ'ব যদি আমাক এটা গিভেন আমাক পজিশন ভেক্টৰ দিয়া থাকে তেনেহলে আমি a t আৰু n কেনেদৰে ফাইন্ড আউট কৰিব পাৰোঁ that is how can we find that tangential component of acceleration and normal component of acceleration আমি এইকেইটা শিকিম এতিয়া ঠিক আছে সো এইকেইটা ফৰ্মুলা তোমালোকে মনত ৰাখি ল'বা ধুনীয়াকৈ then we can calculate tangential and normal component of acceleration okay so এতিয়া আমি ফৰ্মুলা কেইটা লৈ যাওঁ AT ঠিক আছে সো tangential component of acceleration ৰ ফৰ্মুলাটো কি হয় তোমালোকে মন কৰিবা v.a সো সিম্পলি এইকেইটা ফৰ্মুলা মনত ৰাখিলেই হৈ গ'ল v.a then আমি কি পাওঁ v.a divided by কি হয় norm of v that means it represents norm of v বুলি কোৱাৰ লগে লগে একো ভয় খাব লগা নাই that means it represents what it represents norm of v represents magnitude of v that means v vector to magnitude বুজায় মানটো বুজায় ঠিক আছে তো tangential acceleration tangential acceleration যেটো ফৰ্মুলা হয় ফৰ্মুলাটো হৈছে at a suffix t which is equal to v.a divided by norm of v and norm of v represents magnitude of v এতিয়া চোৱা ইয়াতে va এইকেইটা কি হয় এইকেইটা বস্তু জানি ল'ব লাগিব ঠিক আছে va গিটা connected to কি হয় these two quantities are connected to the position vector ঠিক আছে these two quantity connected to the position vector of a given particle ঠিক আছে যিকোনো এটা particle position vector যিকোনো এটা object position vector টোৰ লগত v আৰু a টো connected হৈ আছে v and a is nothing but velocity and acceleration ঠিক আছে that means এই দুটা কম্পোনেন্টৰ কথা কোৱা নাই কিন্তু ইয়াতে জাস্ট velocity আৰু a আৰু কি a কি ৰিপ্ৰেজেন্ট কৰিছে acceleration ৰিপ্ৰেজেন্ট কৰি আছে তো v বুলি কোৱাৰ লগে লগে যদি r এটা position vector of a object any object হয় rt is a if মই লিখি দিছো যে if rt is a position vector of an object হয় ঠিক আছে then তোমালোকে মন কৰিবা যে velocity টো কি হ'ব velocity টো আমি কেনেকৈ লিখো vt equal to কি হ'ব v suffix t equal to d rt by dt আৰু ইয়াক আমি সিম্পলি কেনেকৈ লিখিব পাৰো r dot t লিখিব পাৰো so in the similar way acceleration the acceleration a is a function of t which can be written mathematically as velocity acceleration velocity বুলি ক'লে কি কোৱা হয় velocity is nothing but rate of change of displacement is known as কি কোৱা হয় velocity বুলি কোৱা হয় so তাৰ কাৰণে আমি velocity vt equal to কি লিখিলো drt divided by dt which is also can be written as r dot t again acceleration is what acceleration is nothing but rate of change of velocity that means আমি কেনেকৈ লিখিম acceleration equal to dv by dt right আৰু ইয়াক simply কেনেকৈ লিখা হয় v dash আৰু ইয়াক আমি কেনেকৈ লিখিব পাৰো আৰু v কি হয় dt আৰু v ঠাইত আমি কি লিখিব পাৰো অলৰেডি v আমি ভ্যালুটো ক্যালকুলেট কৰি লৈছো dr by dt so ইয়াতে লিখিলো dr by dt v ঠাইত তো ইয়াৰ পৰা আলটিমেটলি আমি কিমান পাম d square r by dt square পাম ঠিক আছে আৰু এইটোৱে হৈছে এইটো কি ৰিপ্ৰেজেন্ট কৰে it represents acceleration right আৰু অলপ তলত দি দিও তেতিয়া ভালকে ক্লিয়াৰলি হ'ব ভিজিবল হ'ব ঠিক আছে সো আই হোপ এইখিনি তোমালোকে ধৰিব পাৰিছা ধুনীয়াকৈ ঠিক আছে দ্যাট মিন্স vt আমি কি পালো ৰেট অফ চেঞ্জ অফ ডিসপ্লেসমেন্ট তো rt যদি পজিশন ভেক্টৰ হয় যিকোনো এটা অবজেক্টৰ তেনেহলে vt কি হয় drt by dt and it is also can be written as r dot t again acceleration is nothing but rate of change of velocity and it is also can be written as v dash and this can be also written as in the form of rate of change of displacement কেনেকৈ লিখিব পাৰো তোৱা সোৱা d dt so আমি v ঠাইত কি পাতিব পাৰো dr by dt পাতিব পাৰো এটো পাতিব পাৰো so পাতি দিলো আমি কি পালো d square r by dt square and it represents what acceleration okay
এইটোৱে এক্সেলাৰেশ্যন ৰিপ্ৰেজেণ্ট কৰে সো আই হোপ বুজি পাইছা তোমালোকে ধুনীয়াকৈ সো নাও ঠিক আছে সো নাও এতিয়া আমি কি ডিসকাস কৰিম নেক্সট আমি নৰ্মেল কম্পোনেন্ট অফ এক্সেলাৰেশ্যনটো আমি ডিসকাস কৰিম আমি অলৰেডি টেঞ্জেনশিয়েল কম্পোনেন্ট অফ এক্সেলাৰেশ্যন আমি কেনেদৰে ক্যালকুলেট কৰোঁ আমি শিকিলোঁ দ্যাট মিন্স টেঞ্জেনশিয়েল কম্পোনেন্ট অফ এক্সেলাৰেশ্যন কেন বি ডিফাইন এজ কেনেকৈ ডিফাইন কৰা হয় a suffix t which is equal to v dot a divided by norm of v where v and a are the acceleration and velocity of an object ঠিক আছে আৰু v আৰু a আমি কেনেদৰে আমি ফাইন্ড আউট কৰিব পাৰোঁ যদি আমাক এটা গিভেন পজিশন ফেক্টৰ দিয়া থাকে rt দিয়া থাকে তেতিয়াহ'লে আমি v আৰু a আমি কেনেদৰে ক্যালকুলেট কৰিব পাৰোঁ v is nothing but আমি জানো কি rate of change of displacement so according to that concept আমি vt কেনেকৈ লিখিব পাৰোঁ drt divided by dt আৰু in another way আমি কেনেকৈ লিখিব পাৰোঁ r dot t again acceleration is nothing but rate of change of velocity so dv by dt লিখিব পাৰোঁ in place of velocity যদি আমি vt already আমি পাইছোঁ কি dr by dt so v ঠাইত যদি আমি dr by dt ৰিপ্লেস কৰি দিওঁ তেনেহ'লে আমি কি পাম acceleration is equal to ddt of dr by dt and which is nothing but d square r by dt square ঠিক আছে সো ইয়াক আমি এনেদৰেও লিখিব পাৰোঁ সো কিন্তু কিবা বেলেগ বেলেগ কিতাপত এনেকৈও দিয়া থাকে r double dot t বুলিও দিয়া থাকে ঠিক আছে সো আমি এইটো পঢ়িলোঁ কি হয় টেঞ্জেনশিয়েল কম্পোনেন্টস অফ এক্সেলাৰেশ্যন নাও আমি কি কৰিম নৰ্মেল কম্পোনেন্ট অফ এক্সেলাৰেশ্যন আমি কি হয় আমি চাম ঠিক আছে সো এইটো ফৰ্মুলা তোমালোকে মনত ৰাখিবা দিস ইজ ফৰ টেঞ্জেনশিয়েল কম্পোনেন্ট অফ এক্সেলাৰেশ্যন সো নাও we are going to learn what is normal component of acceleration so normal component of acceleration denoted by an or it is written as it is defined as a dot n and it is equal to norm of v cross a that means the magnitude of v cross a divided by magnitude of v ঠিক আছে so v and a again কি হ'ব v is equal to r dot so like অলপ আগতে যেনেকৈ ক'লোঁ তো v equal to r dot আৰু a is defined as d square r by dt square where r is nothing but the position vector of a given object ঠিক আছে সো এইখিনিলৈকে আই হোপ ক্লিয়াৰ হৈছে তো এই দুটা ফৰ্মুলা আমি ইউজ কৰি আমি টেঞ্জেনশিয়েল এণ্ড নৰ্মেল কম্পোনেন্ট অফ এক্সেলাৰেশ্যন আমি ফাইণ্ড আউট কৰিম ফৰ এ গিভেন পজিশ্যন ভেক্টৰ অফ এন অবজেক্ট তো এটা কুৱেশ্যন লওঁ কুৱেশ্যনটো ল'লে তোমালোকৰ বেছি ভালকৈ ক্লিয়াৰ হৈ যাব ডাউটটো দিছ কুৱেশ্যন ইজ আস্কড ইন ইয়ৰ BC ফাৰ্ষ্ট ছেমিষ্টাৰ এক্সামিনেশ্যন ইন 2019 তো কুৱেশ্যনটো কি দিয়া আছে তোমালোকে ভালকৈ মন কৰা তো কুৱেশ্যনটোৰ কি দিয়া আছে find the tangential and normal component of acceleration tangential and normal component of acceleration of an object that moves with position with position vector মই ইনশৰ্ট দেখিছোঁ p dot v position vector rt কি দিয়া আছে r bar t দিয়া আছে কি t I cap plus t square j cap ঠিক আছে আমাক পজিশ্যন ভেক্টৰটো দিয়া আছে rt equal to t I cap plus t square j cap আৰু অলৰেডি আমি টেঞ্জেনশিয়েল এণ্ড নৰ্মেল কম্পোনেন্ট অফ এক্সেলাৰেশ্যনৰ যিটো ফৰ্মুলা হয় মেথমেটিকেল ফৰ্মুলা হয় অলৰেডি পাইছোঁ চ' উইথ দ্য হেল্প অফ ডেট particular formula we are going to find the tangential and normal component of acceleration ঠিক আছে so one by one আমি ক্যালকুলেট কৰিম এটো 4 মার্কস দি আহিছিলে ঠিক আছে তো আমি পজিশন ফ্যাক্টৰটো লিখি ৰাখো দেন আমি ফাইন্ড আউট কৰিম normal and tangential component of acceleration first আমি let us find the tangential component of acceleration at আমি অলৰেডি পাইছিলো ইয়াৰ ফৰ্মুলাটো কি হয় the v dot a divided by mod of v এটা সব v কি হয় আমি জানো v কি হয় dr by dt
ঠিক আছে এতিয়া r দিয়া আছে আমাক সো আমি এটা ভেক্টৰ ভ্যালুৰ ফাংচনৰ কাৰণে আমি ডিফাৰেন্সিয়েচন কেনেকৈ কৰিব লাগে জানো আৰু ডিফাৰেন্সিয়েচন কেনেকৈ কৰিব লাগে তাৰ সম্পৰ্কে বা ইন্টিগ্ৰেশন কেনেকৈ কৰিব লাগে বা কন্টিনিউটি লিমিট কি হয় সো সেইবোৰৰ কাৰণে মই অলৰেডি ভিডিও আপলোড কৰিছো তোমালোকে জাস্ট কি কৰিব লাগিব প্লেলিষ্টত যাব লাগিব সেই প্লেলিষ্টত গৈ পেলাই ভিডিওবোৰ চাব লাগিব আৰু সেইবোৰ ভিডিও চালে এইবোৰ প্ৰবলেম কৰাত তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় ঠিক আছে মই সিস্টেমেটিক্যালি বস্তুবোৰ বনাই থৈছো তোমালোকে ধুনীয়াকৈ খালি চাব লাগে সো dr by dt সো dr by dt rt কিমান দি আছে ti cap plus t square j cap সো dt ৰাখি দিছো আৰু rt মই ভ্যালুটো পাতি দিম ti cap plus t square j cap ৰাইট এতিয়া চোৱা আমি কম্পোনেন্ট ওয়াইজ ডিফারেন্সিয়েশন কৰিব লাগে দ্যাট মিন্স i লগত কি আছে t আছে সো ফার্স্ট এটো কম্পোনেন্টক ডিফারেন্সিয়েট কৰিম দ্যাট মিন্স লাইক এনেকে d dt of t I cap very simple d dt of t square j cap ঠিক আছে সো d dt of t means কিমান 1 হ'ব I cap plus t square means ডিফারেন্সিয়েশন কৰিলে 2t পাম j cap দ্যাট মিন্স আমি আলটিমেটলি পালো কি I cap plus 2t j cap পালো right that means velocity আমি কিমান পালো v পালো কিমান I cap plus 2t দে এটো প্লাস নহয় 2t আমি j cap পালো ঠিক আছে সো velocity পাই গলো এতিয়া সোয়া velocity পাই গলো এতিয়া নেক্সট আমি কি কৰিব লাগে acceleration find out কৰিব লাগে সো velocity টো হল এটো তো acceleration টো আমি find out কৰিম ঠিক আছে তো acceleration টো আমি এটা find out কৰি দিম তো acceleration velocity acceleration টো আমি velocity পালে acceleration আমি ইজিলি ক্যালকুলেট কৰিব পাৰো তো acceleration কি হ'ব তো velocity পৰা আমি find out কৰি লব পাৰিম so d v by dt represents acceleration that means rate of change of velocity is called acceleration so ইয়াৰ পৰা আমি d dt of v আমি পাইছো কি যে I cap plus 2t j cap আৰু আমি ভেক্টৰ ভ্যালুৰ ফাংচনৰ ডিফারেন্সিয়েশন কেনেকৈ কৰিব লাগে জানো কম্পোনেন্ট ওয়াইজ সো I dot I cap or লগত যেটো কোফিশিয়েন্ট আছে দ্যাট মিন্স এটো এটা কনস্ট্যান্ট দ্যাট ইজ 1 আছে গৰি তাক যদি ডিফারেন্সিয়েট কৰি দিও I cap টো আৰু নাথাকিব কাৰণ তাৰ কোফিশিয়েন্টটো যেটো আছে হেতু এটা কনস্ট্যান্ট ভ্যালু এটা আছে তাক যদি ডিফারেন্সিয়েট কৰি 0 হৈ যাব গৰি I cap টো নাথাকে দ্যাট মিন্স যেটো x কম্পোনেন্ট হয় এটো নাথাকিব আৰু তো এটা সোয়া নেক্সট আমি 2 টিক যদি আমি ডিফারেন্সিয়েট কৰো কি পাম 2 পাম দেন j cap থাকিব দ্যাট মিন্স y কম্পোনেন্টটো থাকিব দ্যাট মিন্স এক্সেলাৰেশন কি পালো 2 j cap পালো ভেলোসিটি পালো I cap plus 2t j cap এতিয়া সো আমি নর্ম অফ v2 লাগিব আমাক দ্যাট মিন্স ভেলোসিটিৰ ম্যাগনিটিউডটো লাগিব কাৰণ a তোমালোকে দেখা পাই আছে a suffix c that means tangential component of acceleration of formula to কি হয় v dot a divided by norm of v2 লাগিব আৰু norm of v কেনেদৰে ফাইন্ড আউট কৰো that means x component square plus y component square so x component কিমান আছে I cap velocity চোৱা তোমালোকে I cap ৰ লগত কোফিশিয়েন্ট কি আছে 1 আছে তো 1 স্কয়ার লিখিম প্লাস তো j component কি that means y component কি আছে velocity যেটো y component হয় কি আছে 2t আছে তো 2t হোল স্কয়ার কৰি দিম কিমান হ'ব 4t স্কয়ার that means আমি mod of v কিমান পালোগৈ 1 plus 4t square so আমি গুটেইখিনি ভ্যালু জি লাগে tangential component of acceleration আমি ফাইন্ড আউট কৰিব কাৰণে আমি গুটেই পাই গলো কি পালো a আমি v পালো a পালো mod of v পালো so আমি জাস্ট পুট কৰি দিলে আমি আনসাৰটো পাই যাম ঠিক আছে so এখিনি মই অকমান মুছি দিছো জাস্ট ভ্যালুখিনি ৰিপ্লেস কৰিম এতিয়া so I hope তোমালোকৰ ক্লিয়াৰ হৈছে কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so v ভ্যালু কি হয় I cap plus 2t j cap right তো a ভ্যালু কি হয় a ভ্যালুটো আমি পাইছো 2 j cap ক্যালকুলেট কৰি লৈছো ডিভাইডেড বাই mod of v কিমান পাইছো 1 plus 4t স্কয়ার পাইছো রাইট এটা ইয়াৰ পৰা তোমালোকে মন কৰা ইয়াৰ পৰা আমি অলপ সিম্পলিফাই কৰি দিলে ফাইনাল আনসাৰটো পাই যাম tangential component of acceleration a t equal কি হ'ব সো ডট প্ৰডাক্ট আছে দেখিছা তো I dot I 1 j dot j 1 তোমালোকে জানা হাই সেকেন্ডাৰীটো পঢ়ি আছে তো I dot j বুলি কোৱা লগে 0 হৈ যাব এগেইন j dot j বুলি ক'লে 1 হ'ব দেন 2t into 2 কিমান হ'ব 4t ঠিক আছে 2t into 2 মানে 40 হ'ব ডিভাইডেড বাই root over 1 plus 4t square then which is nothing but the tangential component of acceleration of the given object for the given position vector ঠিক আছে so tangential component done now we are going to calculate what now we are going to calculate the normal component of acceleration ঠিক আছে so ধুনিয়াকে পঢ়ি যাবা বস্তুবোৰ চাবা ধুনিয়াকে ক্যালকুলেট কৰিব পাৰিবা so now
নৰ্মেল কম্পনেণ্ট অফ এক্সিলাৰেশ্যন আমি ফাইণ্ড আউট কৰিম চ' নৰ্মেল কম্পনেণ্ট অফ এক্সিলাৰেশ্যনৰ ফৰ্মুলাটো আমি পাইছিলোঁ নৰ্ম অফ ভি ক্ৰছ এ ডিভাইডেড বাই নৰ্ম অফ ভি এতিয়া আমি ভি কেলকুলেট কৰি ৰাখিছিলোঁ চ' ভি কি পাইছিলোঁ ত' ভি পাইছিলোঁ আমি কি অলৰেডি কেলকুলেট কৰোঁতে আমি ভি পাইছিলোঁ আই কেপ প্লাছ 2t জে কেপ পাইছিলোঁ অলপ আগতে দেন আমি এক্সিলাৰেশ্যন কি পাইছিলোঁ 2 জে কেপ পাইছিলোঁ ঠিক আছে এতিয়া চোৱা ভি ক্ৰছ এ উলিয়াব লাগে ভি ক্ৰছ এ আমি উলিয়াব লাগে আমি কেনেকৈ উলিয়াম চ' ইণ্টাৰেষ্টিং কথা এই আমি ক্ৰছ প্ৰডাক্ট কেনেকৈ ফাইণ্ড আউট কৰোঁ ক্ৰছ প্ৰডাক্টৰ কাৰণে এটা পাৰ্টিকুলাৰ ৰুল আছে আৰু এইটো হ'ল orientation that means আমি product rule এটা আছে product rule টো কেনেকৈ কৰিব লাগে I যে K কেপ ঠিক আছে যে ঘড়ীৰ কাটাৰ বিপৰীত দিশত আমি চ' ঘড়ীৰ কাটাৰ বিপৰীত দিশত সৰি ক্লকৱাইজ ডিৰেকশ্যনত আমি যদি আমি I কেপ J কেপ K কেপৰ আমি ক্ৰছ প্ৰডাক্ট লওঁ আমি কেনেকুৱা ধৰণৰ হ'ব পাৰে চ' I ডট জে বুলি কোৱাৰ লগে লগে আমি পাওঁ K ঠিক আছে মন কৰিবা এইটো প্ৰডাক্ট ৰুলটো তোমালোকে এইচএছতো পঢ়ি আহিছা আই ক্ৰছ কে জে বুলি কোৱাৰ লগে লগে কিমান পাওঁ কে কেপ পাওঁ এগেইন জে ক্ৰছ কে বুলি কোৱাৰ লগে লগে আমি কিমান পাওঁ আই কেপ পাওঁ বাট যদি আমি ৰিভাৰ্ছ ডিৰেকশ্যনত লওঁ ডেট মিনছ আই ক্ৰছ জে বুলি কোৱাৰ লগে লগে আমি কে কেপ পাম ঠিক আছে চ' জে ক্ৰছ কে বুলি কোৱাৰ লগে লগে আমি কিমান পাম আই কেপ পাম বাট এটা কথা মন কৰিবা ওলোটাকৈ যদি আমি লওঁ ডেট মিনছ লাইক এনেকৈ এইটো ডিৰেকশ্যন যদি ঘড়ী কাটাৰ বিপৰীত দিশত যাওঁ এই কি হ'ব আই ক্ৰছ কে বুলি কোৱাৰ লগে লগে আই ক্ৰছ কে কেপ বুলি কোৱাৰ লগে লগে কিমান পাম মাইনাছ জে কেপ পাম ঠিক আছে চ' নিগেটিভ চাইন আহি যাব চ' এই ৰুলটো মনত ৰাখি পেলাই আমি কি কৰিম এতিয়া আমি এই প্ৰডাক্টটো কৰিম ঠিক আছে ক্ৰছ প্ৰডাক্টটো আমি ল'ম ভি আৰু এৰ মাজত ঠিক আছে তো ভি ক্ৰছ এ বুলি কোৱাৰ লগে লগে কি হ'ব আই কেপ প্লাছ 2t জে কেপ এইটো লিখি ল'লোঁ ক্ৰছ এ ভেলু কিমান 2j এতিয়া চোৱা আই ক্ৰছ জে এইটো প্ৰডাক্টটো হ'ব আৰু এটা কথা মনত ৰাখিবা ক্ৰছ প্ৰডাক্টৰ ক্ষেত্ৰত আই ক্ৰছ আই কেপ 0 হয় জে ক্ৰছ তোমালোকে জানা এইখিনি জে ক্ৰছ জে কেপ ইকুৱেল টু 0 হয় এগেইন কে ক্ৰছ কে কেপ কিমান হয় 0 হয় চ' এই কথাখিনি জানিব লাগিব ইয়াতে চোৱা আই ক্ৰছ জে কি হ'ব চ' একৰ্ডিং টু দিছ ৰুল মই যিটো দেখাই দিলোঁ ঠিক আছে আই জে কে তো আই ক্ৰছ জে বুলি কোৱাৰ লগে লগে আমি কিমান পাম কে কেপ পাম ডেট মিনছ আমি কিমান পালোঁ আই ক্ৰছ 2 জে কেপ বুলি কোৱাৰ লগে লগে আমি কিমান পাম 2 কে কেপ পাম ৰাইট বাট 2 ক্ৰছ 2t জে কেপ ক্ৰছ 2 জে কেপ বুলি কোৱাৰ লগে লগে জে ক্ৰছ জে আহি গ'ল গতিকে নেক্সট যিটো কম্পনেণ্টৰ যিটো ক্ৰছ প্ৰডাক্ট হ'ব 0 হ'ব চ' আল্টিমেটলি আমি কিমান পাম 2 কে কেপ পাম এইটো কাৰ ভেলু পাম ভি ক্ৰছ এৰ ভেলুটো পাম চ' আৰু লগতে আমি মোড অফ ভি অলৰেডি কেলকুলেট কৰি ৰাখিছোঁ জাষ্ট ভেলুটো পুট কৰি দিলে হৈ যাব চ' ওপৰত থাকিব 2 কে কেপ আৰু আমি মোড অফ ভি ভেলুটো আমি কেলকুলেট কৰি ৰাখিছোঁ 1 প্লাছ 4t স্কোৱাৰ চ' দিছ ইজ দ্য নৰ্মেল কম্পনেণ্ট অফ এক্সিলাৰেশ্যন চ' তোমালোকে এই ৰুলটো ধুনীয়াকৈ মনত ৰাখিব লাগিব ঠিক আছে তো ধুনীয়াকৈ মনত ৰাখিবা ৰুলটো তো ধুনীয়াকৈ কেনেকৈ ক্ৰছ প্ৰডাক্ট কৰিব লাগে ডট প্ৰডাক্ট কৰিব লাগে এইখিনি ৰুলো জানিব লাগিব চ' ভেক্টৰ কেলকুলাছ পঢ়ি আছে এইখিনি বেছিকখিনিতো জানিবই লাগিব তেতিয়া আমি বাকীখিনি কৰোঁতে আমি ইজি হৈ যাব ঠিক আছে চ' এই বেছিক্সবোৰ এইবিলাক কমপ্লিট আমি হাই ছেকেণ্ডেৰীত শিকি আহিছোঁ অলৰেডি ঠিক আছে তো এইখিনি যদি শিকি লোৱা আকৌ মই কৈ দিছোঁ ষ্টিল যদিও জানা ষ্টিল মই ৰিকল কৰি দিছোঁ যাতে তোমালোকৰ কেলকুলেশ্যনত কোনো ধৰণৰ অসুবিধা নহয় ঠিক আছে চ' মুভিং টু দ্য নেক্সট টপিক এতিয়া তো টেঞ্জেনচিয়েল নৰ্মেল কম্পনেণ্ট আই হোপ তোমালোকৰ ক্লিয়াৰ হৈছে যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা চ' এতিয়া নেক্সট টপিকলৈ যাওঁ নেক্সট টপিকটো এগেইন ওৱান অফ দ্য মষ্ট ইণ্টাৰেষ্টিং টপিক ঠিক আছে অফ কেলকুলাছ আৰু এই টপিকটো অলৰেডি তোমালোকে পঢ়ি আহিছা এল হস্পিটেল ৰুল হয় টপিকটো এল হস্পিটেল ৰুলৰ সম্পৰ্কে তোমালোকে অলৰেডি হাই ছেকেণ্ডেৰী লাৰ্ণ কৰি আহিছা ষ্টিল মই অকণমান ৰিকল কৰি পেলাই দুটা প্ৰব্লেম ছল্ভ কৰিম হুইচ ইজ আস্কড ইন 2021 examination BSc first semester ঠিক আছে চ' এল হস্পিটেল ৰুল চ' most important rule L hospital rule to calculate limit of a given function so এই যিটো ৰুল হয় এই ৰুলটো যিটো নাম হয় ডেট মিনছ এল হস্পিটেল এই নামটো নামাকৰণ কৰিছিল এজন ফ্ৰেঞ্চ মেথামেটিচিয়ানে ঠিক আছে ফ্ৰেঞ্চ মেথামেটিচিয়ান আৰু তেওঁৰ নামটো আছিলে অলপ উচ্চাৰণ কৰিবলৈ দিগদাৰ
তোমালোকে মোক উচ্চাৰণ কৰি ক'বা গুইলাউমি ডি আই হপিটেল সো ডেঞ্জাৰ নাম ঠিক আছে মই উচ্চাৰণ কৰোঁতেও দিগদাৰ হৈছে আই হোপ তোমালোকৰ কোনোবাই পাৰিবও পৰা ইজিলি ধুনীয়াকৈ উচ্চাৰণ কৰিবলৈ ঠিক আছে তেওঁ নামাকৰণ কৰিছিল আৰু এই ৰুলটো ষ্টেটমেণ্টটো তোমালোকে এতিয়া ধুনীয়াকৈ চাবা এই ষ্টেটমেণ্টটো কেনেকুৱা ধৰণৰ আছে ষ্টেটমেণ্টটো এই ফ্ৰেঞ্চ মেথামেটিচিয়ানজনে কি কৰিছিলে এই আইল হস্পিটেল নামটোৰ নামাকৰণ কৰিছিল আৰু নামটো কি হৈছে গুইলাউমি ডি আই হস্পিটেল আৰু এই যিটো ৰুল হয় আইল হস্পিটেল ৰুলৰ যিটো ডেফিনেশ্যন হয় তো ষ্টেটমেণ্টটো হয় তোমালোকে এবাৰ মন কৰা আৰু কি হয় একচুৱেলি মই ষ্টেটমেণ্টটো দিয়াৰ উপৰিও এই আইল হস্পিটেল ৰুলটো কি হয় মই ধুনীয়াকৈ সহজভাৱে বুজাই দিম তোমালোকৰ কনফিউজন নহয় তেতিয়া তো দিছ ৰুল ষ্টেটছ ডেট এই ৰুলটোৱে কি বুলি ষ্টেট কৰিছে চোৱা ষ্টেটছ ডেট for function f and g which are differentiable on an interval I on an open interval ঠিক আছে তো on an open interval I except possibly at a point C contain in I if limit x tends to C fx equal to limit x tends to C gx equal to 0 or কি দিয়া আছে or plus minus infinity and g dash x not equal to 0 for all x belongs to I ঠিক আছে with x not equal to C so গোটেইখিনি মিনিংটো মই একেবাৰতে কৈ দিম তোমালোকে ফাৰ্ষ্ট মই ডেফিনেশ্যনটো ধুনীয়াকৈ নোট ডাউন কৰি ল'বা and so এইখিনি লিখা পাছত তোমালোকে লিখিবা with x not equal to C and limit x tends to C f dash x divided by g dash x exists then so এইখিনি লিখি ল'বা then limit x tends to C fx by gx equal to limit x tends to C f dash x divided by g dash x ঠিক আছে so definition টো আকৌ এবাৰ মন কৰা যে দুটা ফাংশন আছে f and g which are differentiable on an open interval I বুলি কোৱা আছে দুটা আমি ফাংশন আমাক যদি দিয়া থাকে f and g আৰু যাৰ যি দুটা ফাংশন differentiable কোড হয় on an open interval I except possibly at a point C contain in I so except কোনোবা এটা পইণ্টত C কোড আছে সেই পইণ্টটো open interval I differentiable নহ'ব পাৰে ঠিক আছে if limit x tends to C f of x equal to limit x tends to C gx equal to 0 বা প্লাস মাইনাস যদি ইনফিনিটি হয় তেনেহলে আৰু লগতে কি দি আছে g dash x not equal to 0 for all x belongs to I with x not equal to C then limit x tends to C f dash x divided by g dash x exist হ'ব আৰু কি দিয়া আছে limit x tends to C fx by gx equal to limit x tends to C f dash x g dash x হয় তো এইখিনি ইমানখিনি এখন ৰচনা পঢ়িলোঁ ডাঙৰকৈ কিন্তু ইয়াৰ মিনিংটো ইন শ্বৰ্ট মই বুজাই দি আছোঁ ঠিক আছে সো আমি কেনেকৈ বুজিব পাৰোঁ বস্তুটো ঠিক আছে সো এইটো এটা ডেফিনেশ্যন আৰু জাষ্ট কিন্তু ডেফিনেশ্যনটো ইনকমপ্লিট হৈ ৰখিব আমি বুজিবলৈ যেতিয়ালৈকে এটা এক্সাম্পল নলওঁ ঠিক আছে তো বস্তুটো একচুৱেলি কি হয় এতিয়া আমি লাৰ্ণ কৰোঁ লিমিট এক্স টেন্স টু চি তো আমি এটা ৰেচনেল ফাংচনৰ কথা কওঁ এফ এক্স বাই জি এক্স আমি জানো
ৰেচনেল ফাংচন কি হয় fx by gx টাইপৰ যিবোৰ ফাংচন হয় আমি তাক কওঁ px by qx টাইপৰ যিবোৰ ফাংচন হয় ৰেচনেল নাম্বাৰৰ কথা মনত পেলালে ৰেচনেল ফাংচনৰ কথাটো কম্পেয়াৰ কৰি পেলাই বুজি ল'ব পাৰিবা লিমিট এক্সটেন্স টু c fx by gx যদি এনেকুৱা এটা ফাংচনৰ লিমিটৰ কথা কওঁ এতিয়া চোৱা এই ফৰ্মটো দ্যাট মিন্স এই ৰেচনেল ফৰ্মটো দ্যাট মিন্স fx by gx টো যদি 0 by 0 বা ইনফিনিটি by ইনফিনিটি কেতিয়াবা 1 to the power ইনফিনিটি এনেকুৱা যদি ফৰ্মত থাকে আৰু এই ফৰ্ম কিটাৰ নাম হৈছে এই ফৰ্ম কিটাৰ এই পাৰ্টিকুলাৰ ফৰ্ম কিটাৰ নাম হৈছে ইনডিটাৰমিনেট ফৰ্ম ইনডিটাৰমিনেট ফৰ্ম যদি এনেকুৱা ফৰ্মত থাকে তেনেহলে এই ইনডিটাৰমিনেট ফৰ্মটো আমি ৰিমুভ কৰিবলৈ দ্যাট মিন্স ইনডিটাৰমিনেট ফৰ্ম মিন্স আমি যদি এনেকুৱা ফৰ্মত থাকে লিমিট এক্সটেন্স টু c fx by gx আমি ক্যালকুলেট কৰিবই নোৱাৰো তো ইনডিটাৰমিনেট অৰ্থটো সো নামটোতে অৰ্থটো লুকাইছে ইনডিটাৰমিনেট যাক আমি ডিটাৰমাইন কৰিব নোৱাৰো যদি এনেকুৱা ফৰ্মত থাকে আমি লিমিট এক্সটেন্স টু c fx by gx এই যেটো ফাংচন ৰেচনেল ফাংচন এই ফাংচনটোৰ কাৰণে আমি লিমিট ফাইন্ড আউট কৰিব নোৱাৰো আৰু এই লিমিট যেতিয়া ফাইন্ড আউট কৰিব নোৱাৰিম আৰু যেটো পদ্ধতিৰে আমি এই ইনডিটাৰমিনেট ফৰ্মটো ৰিমুভ কৰিম দ্যাট মিন্স এই ফৰ্ম কিটা আমি নাইকিয়া কৰি লম যেটো পদ্ধতিৰে সেই পদ্ধতিটোৰ নাম হল বা সেই ৰুলটোৰ নাম হৈছে এল হস্পিটেল ৰুল আৰু কেনেকৈ নাইকিয়া কৰো নাইকিয়া কৰা সিম্পল ট্ৰিকটো হৈছে লিমিট এক্সটেন্স টু c আমি কি কৰিম f dash x c dash x কৰিম দ্যাট মিন্স এই ফাংচনটোক আমি কি কৰিম ডিফাৰেন্সিয়েট কৰিম কেতিয়ালৈকে ডিফাৰেন্সিয়েট কৰিম সেইটো এটা কথা মাথাত আহিব পাৰে সো কেতিয়ালৈকে যেতিয়ালৈকে আমি এই ইনডিটাৰমিনেট ফৰ্মটো 1 to the power ইনফিনিটি বা 0 by 0 বা ইনফিনিটি by ইনফিনিটি এই কিটা ফৰ্ম ৰিমুভ কৰিব নোৱাৰো দ্যাট মিন্স আমি লিমিটটো ফাইন্ড আউট কৰিব পৰালৈকে আমি ডিফাৰেন্সিয়েট কৰিম দ্যাট মিন্স এই ফৰ্ম কিটা ৰিমুভ কৰিব নোৱাৰালৈকে আমি ডিফাৰেন্সিয়েট কৰি থাকিব লাগিব দ্যাট মিন্স এবাৰ যদি আমি ডিফাৰেন্সিয়েট কৰোতে ৰিমুভ হৈ গল এই ইনডিটাৰমিনেট ফৰ্ম কিটা তেনেহলে তাতে ষ্টপ কৰি লিমিটৰ ভ্যালু পুট কৰি আমি ফাইনালি লিমিটৰ ভ্যালুটো ক্যালকুলেট কৰি দিম বাট যদি এবাৰতে এই ফৰ্ম কিটা ৰিমুভ নহয় দেন নেক্সট টাইম আকৌ f double dash x divided by g double dash x কৰিম ঠিক আছে এইদৰে এই প্ৰসেসটো কন্টিনিউ হ'ব আৰু আলটিমেটলি যেতিয়া ফৰ্ম কিটা ৰিমুভ হৈ যাব ইনডিটাৰমিনেট ফৰ্ম কিটা তেতিয়া আমি লিমিট পুট কৰি যেটো গিভেন লিমিট দিয়া আছে তাৰ ভ্যালুটো ক্যালকুলেট কৰি আমি প্ৰবলেমটো সলভ কৰিম সো দিস ইজ অল এবাউট দা এল হস্পিটেল ৰুল সো এইটোৱে হৈছে এল হস্পিটেল ৰুলৰ যেটো মেইন কনসেপ্ট যেটো একদম ডাঙৰকৈ ৰচনা আকাৰত দিয়া আছে ঠিক আছে সো বাট মিনিংফুল ৰচনা আকাৰত দিয়া থাকিলেও মই ডেফিনেশনটো মই এনেকৈ এটো কোৱা নাই যে দে আৰ ৰং তো ধুনিয়াকৈ লিখি আছে বস্তুবিলাক ইন ডিটেইলছ লিখি দিছে বাট আমি সহজকৈ এনেকৈ বুজিব পাৰো তো বুজাৰ ধৰণটো এনেকুৱা ধৰণে বুজি ললে আমাৰ সহজ হৈ পৰে ঠিক আছে সো আমি দুটা প্ৰবলেম এতিয়া সলভ কৰিম সেই প্ৰবলেম কিটা 2021 ত আহিছিলে তো কোৱেশ্চন নম্বৰ 4a টো লৈ লওঁ তো ইভালুৱেট the following using L hospital rule তো L hospital rule use কৰি পেলাই তলৰ যিকিটা প্ৰবলেম দিয়া আছে লিমিটৰ দিয়া আছে লিমিট দিয়া আছে সেইটা আমি কি কৰিব লাগে ক্যালকুলেট কৰিব লাগে ইভালুৱেট কৰিব লাগে তো 1 নম্বৰ দিয়া আছে লিমিট x tends to 0 log x divided by cosec x so তোমালোকে ক্লিয়াৰলি দেখি আছা this function is nothing but a rational function fx by gx টাইপৰ হৈ আছে ঠিক আছে তো এই ফাংশনটো ৰেচনেল ফাংশনটো এতিয়া তোমালোকে যদি লিমিটৰ ভ্যালুটো পুট কৰি দিয়া সো কেনেকৈ সলভ কৰিম এল হস্পিটেল ৰুল লগাই পেলাই সলভ কৰা মানে কেনেকৈ সলভ কৰিব লাগিব সো ট্ৰিকটো কি কি লয় ফাৰ্স্ট আমি কি কৰিব লাগিব এই লিমিটৰ ভ্যালুটো পুট কৰি দিব লাগিব x tends to 0 যদি পুট কৰি দিয়া তোমালোকে দেখিবা লিমিট x tends to 0 log x by cosec x this is in 0 by 0 form to bracket এনেকৈ লিখি দিবা this is in log x by cosec x 0 by 0 ফৰ্মত সৰি 0 by 0 ফৰ্ম নহয় ইনফিনিটি by ইনফিনিটি ফৰ্মত আছে ঠিক আছে তোমালোকে এক্সটেন্স x ৰ ভ্যালুটো যদি x পুট কৰি দিয়া cosec 0 কিমান হ'ব sin 0 0 but cosec 0 বুলি কোৱা লগে 1 by sin 0 so এটো ইনফিনিটি হৈ যাব again log 0 means undefined again it is infinity by infinity format আছে that means it is in indeterminate format আছে right so এই ফৰ্মটো আমি ৰিমুভ কৰিব লাগিব আৰু এই ফৰ্মটো ৰিমুভ কৰা ট্ৰিকটো মই অলৰেডি কৈছো যে আমি ডিফাৰেন্সিয়েট কৰি দিম এতিয়া fx আৰু gx ক ইয়াত fx আছে gx log x আছে gx আছে cosec x আছে ঠিক আছে তো কেনেকৈ কৰিম চোৱা যেতিয়ালৈকে এই ফৰ্মটো ৰিমুভ নহয়
তেতিয়ালৈকে আমি ডিফাৰেঞ্চিয়েট কৰিব লাগিব ইনফিনিটি বাই ইনফিনিটি কাৰণ ইয়াত এট প্ৰেজেণ্ট যিটো আমি প্ৰব্লেম লৈ আছোঁ সেই প্ৰব্লেমটোৰ ইনডিটাৰমিনেট ফৰ্মটো ষ্ট্ৰাকচাৰটো কেনেকৈ ইনফিনিটি বাই ইনফিনিটি চ' কিমান হ'ব লিমিট এক্স টেন্স টু 0 log x যদি আমি ডিফাৰেঞ্চিয়েট কৰোঁ কিমান পাম 1/x পাম ৰাইট আৰু তলত আমি cosec x ডিফাৰেঞ্চিয়েট কৰিলে মাইনাছ cosec x cot x পাম এতিয়া আমি ইয়াক অলপ সিম্পলিফাই কৰিম চ' লিমিট মাইনাছটো আগত লিখি ল'লোঁ লিমিট x টেন্স টু 0 1/x তো মাইনাছ cosec x মিনছ কিমান হ'ব 1/sin x আৰু cot x মিনছ cos x ডিভাইডেড বাই sin x ৰাইট চ' আই হোপ ক্লিয়াৰ হৈছে এইখিনি চ' ইয়াৰ পাছত তোমালোকে মন কৰিবা এতিয়া sin x ইনটু sin x sin স্কোৱাৰ x ওপৰত গুচি যাব চ' ইয়াত কি হ'ব মাইনাছ লিমিট x টেন্স টু 0 তো sin স্কোৱাৰ x ওপৰলৈ গুচি যাব x তলত নামি আহিব x cos x হ'ব এতিয়া চোৱা তোমালোকে যদি এতিয়া ডিফাৰেঞ্চিয়েশ্যনটো কমপ্লিট হ'ল লগতে আমি কি পালোঁ এগেইন আমি পালোঁ কি এটা চিম্পলেষ্ট ফৰ্মলৈ নিলোঁ অলপ চিম্পলিফাই কৰি কি পালোঁ লিমিট x টেন্স টু 0 sin স্কোৱাৰ x ডিভাইডেড বাই x cos x এতিয়া আমি আকৌ এবাৰ পুট কৰি চাম ডেট মিনছ এবাৰ ডিফাৰেঞ্চিয়েট কৰাৰ পিছত চিম্পলিফাই কৰি পেলাই আমি আকৌ এবাৰ সেই লিমিটৰ ভেলুটো পুট কৰি চাম ইনডিটাৰমিনেট ফৰ্মটো ৰিমুভ হৈছে নে নাই এতিয়া চোৱা লিমিট x টেন্স টু 0 যদি xৰ জেগাত যদি 0 পুট কৰি দিয়া এগেইন কি পাবা 0 sin 0 0 এগেইন x ইনটু cos x মিনছ ইয়াত যদি 0 পুট কৰি দিয়া 0/0 আহিব ডেট মিনছ 0/0 ফৰ্ম এগেইন আহিব আগতে ইনফিনিটি বাই ইনফিনিটি ইনডিটাৰমিনেট ফৰ্ম আছিলে এবাৰ 0/0 ইনডিটাৰমিনেট ফৰ্ম এইটো এটা আনাদাৰ ইনডিটাৰমিনেট ফৰ্ম বুলি কওঁ ইনডিটাৰমিনেট চ' মই কৈছিলোঁ আগতে যেতিয়ালৈকে ইনডিটাৰমিনেট ফৰ্মবোৰ ৰিমুভ হৈ নাযায় তেতিয়ালৈকে আমি ডিফাৰেঞ্চিয়েট কৰিব লাগিব চ' এগেইন ডিফাৰেঞ্চিয়েট যদি আমি কৰোঁ এতিয়া তো এগেইন আমি ডিফাৰেঞ্চিয়েট কৰিব দৰকাৰ আহি গ'ল কাৰণ ইনডিটাৰমিনেট ফৰ্মটো ৰিমুভ হোৱা নাই তো আমি কি পাম 2 sin x cos x হ'ব ডিফাৰেঞ্চিয়েট কৰিলে এইটো তোমালোকে ক্লিয়াৰলি ডিফাৰেঞ্চিয়েট কৰিব পাৰিবা ধুনীয়াকৈ sin স্কোৱাৰ x ডিফাৰেঞ্চিয়েট কৰিলে 2 sin x cos x হ'ব আৰু x cos x যদি আমি ডিফাৰেঞ্চিয়েট কৰোঁ কি পাম মাইনাছ x sin x প্লাছ cos x চ' এতিয়া আমি কি কৰিম আকৌ এবাৰ আমি লিমিটৰ ভেলুটো পুট কৰি চাম এতিয়া চোৱা মাইনাছ লিমিটৰ ভেলুটো যদি পুট কৰি দিওঁ এবাৰ ডাইৰেক্ট পুট কৰি দিম আগতে ইনিচিয়েলি এবাৰ চেক কৰি চাব লাগে যে পুট কৰিলে কি হ'ব ওপৰত 0 আহি যাব কাৰণ sin 0 0 বুলি কোৱাৰ লগে লগে cos 0 1 হ'লেও ডাজন্ট মেটাৰ 0 লগত মাল্টিপ্লাই হ'লে 0 হৈ যাব ওপৰত 0 আহিলে তলত কি আহিব চোৱাচোন চ' মাইনাছ x sin x বুলি কোৱাৰ লগে 0 পুট কৰি দিয়াৰ লগে লগে 0 ইনটু sin 0 ডেট মিনছ 0 প্লাছ 1 ডেট মিনছ 0/1 আহি গ'ল অ'কে যে ইনডিটাৰমিনেট ফৰ্ম ৰিমুভ হৈ গ'ল ডেট মিনছ 0/1 আহি গ'ল তো 0/1 আহি যোৱা মানে ইনডিটাৰমিনেট ফৰ্ম ৰিমুভ হৈ গ'ল ডেট মিনছ আল্টিমেটলি আমি আনচাৰটো কি পালোঁ কি 0 that means value of the given limit is 0 so I hope you can understand this concept so moving to the next question this next question is a very interesting one to dhuniyake sai jaba mon koriba aru ei problem tur logot related eta formula ase very important formula aru ei important formula to monot rakhiba so ketiaba ei formula to use kori pelai different type of ami problem blak solve koribo paro limiter problem blak indeterminate form logot related thik ase so eta interesting formula ase ei formula to tomaloke monot rakhiloba limit x tends to infinity 1 plus 1 by x whole to the power x equal to e hoy এই ফৰ্মুলাটো তোমালোকে মনত ৰাখিবা সো এই ফৰ্মুলাটো ইউজ কৰি পেলাই নেক্সট প্ৰবলেমটো সলভ কৰিম 4 নম্বৰ b2 এগেইন এল হস্পিটাল ৰুল ইউজ কৰি পেলাই আমাক সলভ কৰিব দিছে এতিয়া নেক্সট প্ৰবলেমটো চোৱা দিছে কি লিমিট x tends to infinity plus infinity দিয়া আছে 1 plus 1 by 2x whole to the power 3x এই প্ৰবলেমটো আমাক সলভ কৰিব দিছে এতিয়া তোমালোকে মন কৰা so given কি দিয়া আছে লিমিট x tends to infinity plus infinity দিয়া আছে 1 plus 1 by 2x whole to the power 3x এটা তোমালোকে চোৱা যদি x tends to infinity লিমিটৰ ভ্যালুটো ফাৰ্স্ট পুট কৰি চাবই লাগিব ইনডিটাৰমিনেট ফৰ্মত আছে না নাই চেক কৰি পেলাই তো x tends to infinity x ৰ জায়গা যদি infinity পুট কৰি দিয়া কি হ'ব 1 plus 1 by 2 into infinity whole to the power 3 to the power infinity that means আমি পালো কি 1 by 2 into infinity means 1 by infinity হৈ গ'ল 1 by infinity means 0 so in bracket কি থাকিল অকল 1 থাকিল so 1 লিখিলো ওপৰত কি 3 into infinity means 1 to the power infinity হয় so 1 to the power infinity is indeterminate form is in indeterminate form ঠিক আছে যেহেতু ইনডিটাৰমিনেট ফৰ্মত আছে সো কিবা এটা টু টেকনিক ইউজ কৰিব লাগিব তো ডিফাৰেন্সিয়েচনৰ হেল্প ল'ব পাৰো বা ইয়াতে আমি এই ফৰ্মুলাটো আছে এই ফৰ্মুলাটো হেল্প লৈ পেলাই আমি কৰিব পাৰিম ঠিক আছে তো এই ফৰ্মুলাটো এল হস্পিটাল ৰুল নলগাই পেলাই এইটো ফৰ্মুলা ইউজ কৰি ডাইৰেক্ট এই ইনডিটাৰমিনেট 1 to the power infinity টাইপৰ যিবোৰ ইনডিটাৰমিনেট ফৰ্ম থাকে সেইবোৰ আমি ৰিমুভ কৰিব পাৰো দিস ইজ আ ট্ৰিক ৰাইট এটা চোৱা লিমিট x tends to so plus infinity আছে so আছে কেনেকৈ ধৰণে 1 by 2x
এতিয়া চোৱা এই ফৰ্মুলাটোৰ ষ্ট্ৰাকচাৰটো চোৱা লিমিট x টেন্ডছ টু ইনফিনিটি 1 + 1/x হোল টু দি পাৱাৰ x = e হয় ডেট মিনছ 1 + 1/x এই তলত যিটো থাকে x থাকে ওপৰতো যদি x থাকে তেতিয়াহ'লে আমি e পাওঁ চ' সেই ষ্ট্ৰাকচাৰটো যদি বনাই লওঁ 1 + 1/2x ওপৰতো আমি 2x বনাব লাগিব তেতিয়াহে e পাম এগেইন ইয়াতে কিন্তু 2x নাই 3x আছে গতিকে আমি কি কৰিব লাগিব 3/2 কৰি দিলেতো হৈ যাব কাৰণ 2 কেনচেল হৈ পেলাই আল্টিমেটলি 3x থাকিব চ' এই ভেলুটো কিমান পালো চ' এইটো আমি কেনেকৈ লিখি ল'ব পাৰোঁ লিমিট x টেন্ডছ টু ইনফিনিটি প্লাছ ইনফিনিটি 1 + 1/2x হোল টু দি পাৱাৰ 2x হোল টু দি পাৱাৰ 3/2 আমি এনেকৈ লিখি ল'ব পাৰোঁ কেনেকৈ এইটো কেনেকৈ লিখিলোঁ আমি জানো যে a টু দি পাৱাৰ m হোল টু দি পাৱাৰ n = a টু দি পাৱাৰ mn হয় এই ফৰ্মুলাটো লগাই পেলাই আমি লিখিলোঁ ঠিক আছে এতিয়া তোমালোকে চোৱা এই ভেলুটো কিমান হয় ই হয় তো আল্টিমেটলি ইয়াৰ পৰা কি লিখিব পাৰোঁ আনচাৰটো e টু দি পাৱাৰ 3/2 চ' আই হোপ ইউ কেন আণ্ডাৰষ্টেণ্ড দিছ কনচেপ্ট চ' ভিডিঅ'টো চাই নিশ্চয় ভাল পাবা আজি কনচেপ্টখিনি অলপ বেছি ভিতৰুৱা কথা ক'লোঁ চ' যদি কিবা বুজি পোৱা নাই কিবা বুজাত অসুবিধা হৈছে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা আৰু যদি ভিডিঅ'টো ভাল লাগে শ্বেয়াৰ কৰিবা যিমান পাৰা তোমালোকৰ লগৰবোৰৰ লগত আৰু অনাগত যিটো এক্সাম আছে যিটো আপকামিং এক্সাম আছে সেই এক্সামটোত ভাল স্ক'ৰ কৰিব পাৰা তাৰ কাৰণে মোৰ ফালৰ পৰা বেষ্ট উইচ থাকিল চ' থেংক ইউ ফৰ ভিজিটিং মাই চেনেল এনেকৈ ভিডিঅ'বোৰ চাই থাকিবা আৰু মোক অনুপ্ৰেৰণা যোগাই যাবা চ' থেংক ইউ